মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আমি ইয়াৰ আগৰ ভিডিঅ'ত আমাৰ অনুশীলনী 1.4ৰ 3.765 সংখ্যাটো কেনেকৈ সংখ্যা ৰেখাত উপস্থাপন কৰিব লাগে শিকিলোঁ। আজি আমি অনুশীলনী 1.4ৰ যিটো দুই নম্বৰ প্ৰশ্ন 4.26 বাৰ সংখ্যাটোৰ চতুৰ্থ দশমিক স্থানলৈ কেনেকৈ প্ৰদৰ্শন কৰিব লাগে সেইটো শিকিম। চতুৰ্থ দশমিক স্থান দেখিছেনে, 4.26 বাৰ মানে 4.26666 গৈ থাকিব, কিন্তু আমি দশমিকৰ পিছত চাৰিটা অংকহে লৈছোঁ কাৰণ চতুৰ্থ দশমিক স্থানলৈ উলিয়াব দিছে। গতিকে 4.26666 তিনিটা ছিক্স, গতিকে এতিয়া ইয়াত আমি দেখিছোঁ যে মুঠতে অংককেইটা আছে, পাঁচটা অংক আছে, 4 এটা, 2 এটা আৰু 6 তিনিটা, টোটেল পাঁচটা অংক আছে নাই। গতিকে আমাৰ ফাৰ্ষ্ট ষ্টেপটো হ'ব আমি পাঁচডাল সংখ্যা ৰেখা আঁকিব লাগিব, আৰু আগৰ ভিডিঅ'ত কোৱাৰ নিচিনাকৈ সংখ্যা ৰেখাকেইডাল কিমান দীঘল কৰিব লাগিব, আমি প্ৰায় 12 চেণ্টিমিটাৰমান আঁকি তাত 11টা বিন্দু মাৰ্ক কৰি ল'ব লাগিব। তোমালোকক মই দেখুৱাই দিছোঁ, প্ৰতিডালেই দেখুৱাই দিম। প্ৰায় 12 চেণ্টিমিটাৰমান লৈ, 12-13 চেণ্টিমিটাৰ এনেকুৱা লৈ তোমালোকে 11টাকৈ বিন্দু মাৰ্ক কৰি ল'ব লাগিব, আৰু 11টাকৈ বিন্দু আমি স্কেলৰ জোখত 1 চেণ্টিমিটাৰ মূৰে মূৰে মাৰ্ক কৰি ল'ম। লৈ এনেকৈ পাঁচডাল সংখ্যা ৰেখা আঁকিম, আঁকি প্ৰতিডাল সংখ্যা ৰেখাৰ দুয়োপাৰে কাৰ্চিন দিব লাগিব, যিহেতু সৰল ৰেখা সংখ্যা ৰেখা বুলি কোৱাৰ লগে লগে সৰল ৰেখা, গতিকে কাৰ্চিন দিব লাগিব দুয়োফালে। তাৰপিছত আমি পৰৱৰ্তী ষ্টেপবোৰলৈ যাম। ফাৰ্ষ্ট ষ্টেপত আমি এনেকৈ পাঁচডাল সংখ্যা ৰেখা আঁকি ল'ব লাগিব, আৰু এই পাঁচডাল সংখ্যা ৰেখা অঁকাৰ কথাটো হৈছে 4.26666, টোটেল পাঁচটা অংক সেইকাৰণে, ঠিক আছে। তাৰপিছত এতিয়া আমি যেতিয়া আমাৰ সংখ্যা ৰেখাকেইডাল সম্পূৰ্ণ হ'ব অঁকা, তাৰপিছত আমি কি চাম, মূল সংখ্যাটোৰ প্ৰথম অংকটো চাম। এতিয়া আমি মূল সংখ্যাটোৰ প্ৰথম অংকটো কি আছে, 4। এতিয়া তেতিয়াহ'লে এই সংখ্যাটো আমাৰ কিহৰ কিহৰ মাজত থাকিব, 4 আৰু 5 এই দুটাৰ মাজত থাকিব। গতিকে প্ৰথম সংখ্যা ৰেখাডালত আমি আমাৰ যিটো সংখ্যা ৰেখাৰ নিয়ম মতে ধনাত্মক সংখ্যা, ঋণাত্মক সংখ্যা আৰু 0, তাৰমানে গোটেই অখণ্ড সংখ্যাকেইটা লিখি ল'লোঁ। লৈ পেলাই আমি এতিয়া কি কৰিম, 4 আৰু 5টো ইয়াৰ ভিতৰত বাছি উলিয়ালোঁ। লৈ 5টোক দ্বিতীয় সংখ্যা ৰেখাৰ শেষৰ বিন্দুটোলৈ আৰু 4টোক দ্বিতীয় সংখ্যা ৰেখাৰ প্ৰথম বিন্দুটোলৈ সংযোগ কৰিম, এনেকৈ লগ লগাই দিলোঁ। দি প্ৰথম বিন্দুটো লিখিম 4.0 আৰু লাষ্টৰটো লিখিম 5.0, 4 to 4.0 আৰু 5 to 5.0। তাৰপিছত আমি যাম মূল সংখ্যাটোৰ দ্বিতীয় অংকটোলৈ, বাওঁহাতৰ পৰা দ্বিতীয় অংকটো কি আছে, 2। গতিকে আমি এই দ্বিতীয় সংখ্যা ৰেখাৰ 2 নম্বৰ বিন্দুটো আৰু 3 নম্বৰ বিন্দুটো ল'ম। 2 নম্বৰ বিন্দুটো হ'ব 4.2 আৰু 3 নম্বৰটো হ'ব 4.3। এতিয়া 4.2টো আমি তৃতীয় সংখ্যা ৰেখাৰ প্ৰথম বিন্দুলৈ আৰু 4.3টো তৃতীয় সংখ্যা ৰেখাৰ শেষৰ বিন্দুলৈ সংযোগ কৰিম। সংযোগ কৰি আমি 4.2টো লিখিব লাগিব 4.20 আৰু তাৰপিছত 4.3টো লিখিব লাগিব 4.30। হ'ল, দুটা বিন্দু হৈ গ'ল। আমি এই পিছৰ সংখ্যাটোলৈ যাওঁ, একেই কথা, 4টো হ'ল, 2 হ'ল, এবাৰ আহিলোঁ 6ৰ ওচৰলৈ, 3 নম্বৰ অংকটো বাওঁফালৰ পৰা। 6ৰ কাৰণে আমি 6 নম্বৰ বিন্দুটো উলিয়াব লাগিব ইয়াত, গতিকে 6 নম্বৰ বিন্দুটো আৰু 7 নম্বৰ বিন্দুটো আমি মাৰ্ক কৰি ল'লোঁ। 6 নম্বৰ বিন্দুটো হ'ব 4.26 আৰু 7 নম্বৰটো 4.27। এতিয়া 4.26টো আমি চতুৰ্থ সংখ্যা ৰেখাৰ প্ৰথম বিন্দুটোলৈ লগ লগাম, এইটো টানি দিলোঁ, আৰু দ্বিতীয় বিন্দুটো আমি কি কৰিম, চতুৰ্থ যিডাল আমাৰ সংখ্যা ৰেখা তাৰ লাষ্টৰ বিন্দুটোৰ লগত সংযোগ কৰিলোঁ। 4.26টো লিখিলোঁ 4.260 আৰু 4.27টো লিখিলোঁ 4.270। এইবাৰ আমি যাম আমাৰ 4 নম্বৰ অংকটোলৈ। 4 নম্বৰ অংকটো আমাৰ 6ই আছে, গতিকে সেইটো কাৰণে আমি ইয়াত এনেকৈ কাউণ্ট কৰি 6 নম্বৰ আৰু 7 নম্বৰ বিন্দুটো উলিয়াই ল'লোঁ। গতিকে 6 নম্বৰ বিন্দুটো হ'ব 4.266 আৰু তাৰপিছৰটো হ'ব 4.267। এতিয়া আকৌ আগৰ দৰে আমি কি কৰিম, 4.266 বিন্দুটো আমি জইন কৰিম লাষ্টৰ সংখ্যা ৰেখাৰ প্ৰথম বিন্দুত, এইটো হ'ল প্ৰথম বিন্দু। গতিকে এই দুটা বিন্দু আমি এতিয়া স্কেলেৰে জইন কৰি দিলোঁ। আকৌ যিটো 4.267 আছিলে সেইটো লাষ্টৰ বিন্দুটোৰ লগত আমি সংযোগ কৰি দিলোঁ। সংযোগ কৰি দি আমি এতিয়া প্ৰথম বিন্দুটো কি লিখিম, 4.2660 আৰু লাষ্টৰ বিন্দুটো 4.2670, ঠিক আছে। এতিয়া আমি শেষৰ অংশলৈ আহিছোঁ। এই শেষৰ অংশটোৱে অকণমান বেলেগ, এই অংশটো ভালকৈ মন কৰিব লাগিব। একেবাৰে শেষত যে 6 আছে, এই 6টোৱে কিন্তু সম্পূৰ্ণ 6 নম্বৰ বিন্দুটো নুবুজায়, কাৰণ আমাক প্ৰশ্নত দিছে 4.26 বাৰ, তাৰমানে তাৰ অৰ্থটো কি, 4.26666 গৈ থাকিব। গতিকে আমি 6 নম্বৰ বিন্দুটো যদি উলিয়াওঁ এইটো বিন্দু পাম হয়, কিন্তু 4.266 আৰু 4.267ৰ মাজতহে এই সংখ্যাটো থাকিব, যিহেতু বাৰ আছে, আৰু মাজত মানে একেবাৰে সোঁমাজত নহয়, অকণমান পিছলৈ থাকিব, কাৰণ শেষৰ অংকটো যিহেতু 6, 5তকৈ ডাঙৰ, গতিকে আমি কোনখিনিত বিন্দুটো উলিয়াব লাগিব, এই দুটা বিন্দুৰ পিছৰ বিন্দুটোৰ ওচৰত আমাৰ
4.26 bar संख्या तो थाकिबो गतिके एटुके एटुए होबो आमार 4.26 bar संख्या गतिके मा आको एबा कय दिसु दे आरम्भनि पा कारण केले हेखरखिनि अकनमान बेले आगरतो जेनेके आमी डायरेक्ट बिन्दु तो पाइसिलु इयात किन्तु हे बिन्दु तो आमी ना पाउ आमी एटा ওচৰৰ বিন্দুহে বিচাৰি উলিয়াব পাৰিম কাৰণ ইয়াত যিহেতু বাৰ আছে সংখ্যাটো শেষেই নহয় গতিকে আমি কি কৰিব লাগিব একেবাৰে শেষৰ সংখ্যাৰেখাত আমি বিন্দুটো এটা অনুমান কৰি এটা বিন্দু আমি নিৰ্ণয় কৰিব লাগিব ঠিক আছে আশা কৰো তোমালোকে ভিডিঅটো বুজি পাইছা তোমালোকে এতিয়া অনুশীলনী দুইটা অংক নিজে চেষ্টা কৰি চাবাচোন ঠিক আছে আজিলৈ ভিডিঅটো ইমানতে সামৰিছোঁ ধন্যবাদ।